নমস্কাৰ বন্ধুসকল, নতুন এটা টপিক আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ডকুমেণ্ট এখন বা চাৰ্টিফিকেট এখন ডাউনলোড কৰাৰ পিছত এপ্ৰুভেল হোৱাৰ পিছত আপোনালোকে যেতিয়া ডাউনলোড কৰি যেতিয়া অপেন কৰিব তেতিয়া এটা সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। এই সমস্যাটো হ'ল কি, তলৰ যিটো অপশ্যন আপোনাৰ ছিগনেচাৰটো ভেৰিফাইড নহয়, অৰ্থাৎ নট ভেৰিফাইড বুলি আপোনালোকৰ সন্মুখত আহি পৰে বা অপেন হয়। গতিকে এই সমস্যাটো সমাধান আপোনালোকে কেনেকৈ কৰিব, সম্পূৰ্ণ লাইভ প্ৰচেছ ভিডিঅ'টোৰ জৰিয়তে কভাৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে সম্পূৰ্ণকৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। মোৰ চেনেলটোত যদি প্ৰথমবাৰৰ কাৰণে যদি আহিছে তেন্তে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব। অপেন কৰি চাৰ্চ বাৰত টাইপ কৰিব PDF ৰিডাৰ। টাইপ কৰাৰ লগে লগে এণ্টাৰ কৰিব। এণ্টাৰ কৰি প্ৰথম যিটো আপোনালোকে অপশ্যন পাব pdf.adobe.com, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ৱেইট কৰিব। এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি একেবাৰে তলত ডাউনলোড এক্ৰবিয়েট ৰিডাৰ, তলৰ যিটো অপশ্যন মোৰ ডাউনলোড অপশ্যন, এই মোৰ ডাউনলোড অপশ্যনত আপোনালোকে ক্লিক কৰিব। ছিষ্টেম অনুসাৰে আপোনালোকে চিলেক্ট কৰি ল'ব। উইণ্ড'জ 11, 10 কি হয় আপোনালোকে ছিষ্টেম অনুসাৰে ইয়াত চিলেক্ট কৰি ল'ব। লেংগুৱেজটো চিলেক্ট কৰি ল'ব। ভাৰ্জন কি হয় চিলেক্ট কৰি ল'ব। তিনিটা অপশ্যন আছে, দুটা অপশ্যন মই আনটিক কৰি, মোক কেৱল ছিগনেচাৰৰ কাৰণে লাগে, গতিকে মই তলৰ এটা অপশ্যনে মই চিলেক্ট কৰিছোঁ। কৰি মই ডাউনলোড অপশ্যনত ক্লিক কৰিম। আপোনালোকৰ যদি দৰকাৰ হয় তেতিয়াহ'লে টিক চিন লগাই ল'ব। মোৰ বাৰু ডাউনলোড কৰা হৈ আছে, গতিকে নেক্সট ষ্টেপত মই আগবাঢ়িম। আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰি ল'ব ছিষ্টেমত। ইনষ্টল কৰাৰ পিছত ফাইল লোকেশ্যনত যাব। ফাইল লোকেশ্যনত গৈ আপোনালোকে ক'ত ৰাখিছে PDFটো ৰাইট ক্লিক কৰিব। অপেন উইথ এডব এক্ৰবিয়েট, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ PDFটো আপোনালোকৰ অপেন হ'ব। স্ক্ৰল ডাউন কৰিব। মোৰ লগে লগে আহি গৈছে। যদি আপোনালোকৰ নাহে তেতিয়াহ'লে ইয়াতে ছিগনেচাৰত আপোনালোকে ৰাইট ক্লিক কৰিব। শ্ব' ছিগনেচাৰ প্ৰপাৰ্টিছত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত শ্ব' ছিগনেচাৰ ইয়াতে ক্লিক কৰিব। ট্ৰাষ্টত আহিব। এই ট্ৰাষ্ট চাৰ্টিফিকেট ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত যিকেইটা অপশ্যন আছে বক্সত আপোনালোকে টিক লগাই দিব। টিক লগাই অ'কে কৰি দিব। অ'কে কৰাৰ পিছত ভেলিডেট ছিগনেচাৰত ক্লিক কৰি দিব। অ'কে ক্ল'জ কৰি দিব। যাৰ পিছতে আপোনালোকৰ ছিগনেচাৰটো ভেৰিফাইড ভেলিড আহি যাব। এনেকৈ আপোনালোকে প্ৰিণ্ট আউট কৰি কাষ্টমাৰক দি দিব পাৰিব বা ডাউনলোড কৰি ছিষ্টেমত আপোনালোকে ৰাখিব পাৰিব। গতিকে ইমানখিনিয়ে আছিলে। পুনৰ নতুন এটা টপিক লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। আজিলৈ নমস্কাৰ।